তো হ্যালো এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল মৃণাল ব্লগস। তো মোৰ নতুন মাইকটো আহি গৈছে আৰু ভাবিছোঁ যে আজি নতুন মাইকটোত অলপমান মানে টেষ্ট কৰি চাম মাইকটো কেনেকুৱা কি কাম কৰে। তো এতিয়া ওলাই যাম, ওলাই যোৱাৰ গা পা ধুম, কিন্তু গা পা ধোৱাৰ লগতে মই ভাবিছোঁ আপোনালোকক এটা মানে কিবা কথা এটা শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। আপোনালোকে টাইটেল দেখি গম পাইছে, তো ডাইৰেক্ট ভিডিঅ'টো আৰম্ভ দিয়া কথাটো মই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। মানে হ'ল ধৰক এসপ্তাহমান হ'ল এই ঘটনাটো হ'ব। এতিয়া কি হৈছিল মই আপোনালোকক কৈছোঁ। মই ধৰক এতিয়া ইনষ্টাগ্ৰামত লাইভ হ'ব বা ইউটিউবত, ইউটিউবত আজিলৈকে দুবাৰমান আহিছোঁ, ইনষ্টাগ্ৰামত মাজে মাজে অহা যায় লাইভ। আৰু লাইভ আহিলে কি হয়, বহুতে আপোনাৰ কমেণ্টত কৈ মিনালা নম্বৰটো দিব, নম্বৰটো দিব। আৰু মই তেতিয়া লাইভত কওঁ যে মোক মেছেজটো দিব, মেছেজটো দিলে মোৰ নাম্বাৰটো মোৰ লাইভটো খতম হোৱাৰ পিছত মই নাম্বাৰটো ধুনীয়াকৈ দি দিম। তো তেনেকৈ কি হয় আৰু ইমান মানে বহুত বেছি নাম্বাৰ নোখোজে, দেখোন কেইটা মানে কিছুমানে নাম্বাৰ আছে, তো তিনিজন চাৰিজনে নাম্বাৰ খুজিব। তো মই নাম্বাৰ দি দিওঁ ধুনীয়াকৈ। ঘটনা এটা হ'ল, মই এদিন লাইভ আহোঁতে নাম্বাৰ খুজিছিল মোক। এতিয়া ল'ৰা ছোৱালী কোনে কিমান ইমান নকওঁ আৰু মই, কিন্তু মানে চিম্পুলকৈ কথাখিনি কৈ থৈ দিওঁ। নাম্বাৰ খুজিছিল, মই নাম্বাৰটো দি দিলোঁ ধুনীয়াকৈ। তাত ক'লে ভিডিঅ' চাই ভাল লাগে এনেকৈ ধৰণে, মোৰ থেংক ইউ চ' মাছ, মানে ভাল লাগিল আৰু। তো তেনেকৈ গ'ল সেই কথাটো, গ'ল নাম্বাৰটো দিলোঁ, তেনেকৈতো নাম্বাৰ দিয়া যায়। তাৰপাছত কি হ'ল আপোনাৰ এই ঘটনাটো হ'ব তাৰমানে এসপ্তাহমান হ'ল, নাম্বাৰটো বাৰু আগতে দিছিলোঁ, এসপ্তাহমান হ'ল ঘটনাটো। এসপ্তাহমান আগতে তো ছাবস্ক্ৰাইবাৰজনে মোক মানে ৰাতিপুৱা ফোন কৰিলে, ধৰক 9টামান বাজিছে নেকি ফোন কৰিলে। তো মই মানে ছাবস্ক্ৰাইবাৰ হ'ব, যোনে নহওক ফ্ৰী থাকিলে ফোনটো ৰিচিভ কৰা যায়, আনৰ নাম্বাৰলৈ ৰিচিভ কৰা যায়, যোনে নহওক ৰিচিভ কৰা যায় আৰু। তো ফোনটো ৰিচিভ কৰিলোঁ ৰাতিপুৱা টাইমত, ফ্ৰী আছিলোঁ, কাম চাম নাই, ৰিচিভ কৰিলোঁ। তো ক'লে কি কি খবৰটো দিলে, মই বোলো ভাল অমুকটো মোক। তাৰপাছত ক'লে মোক এটা হেল্প লাগিছিলে, বোলো আচ্ছা কোৱাচোন কি হেল্প। তাৰপাছত ক'লে যে মোক মানে এনেকুৱা এনেকুৱা মোৰ ফ্লিপকাৰ্টৰ পৰা এটা পাৰ্চেল আহিছিলে, মোৰ এতিয়া মানে কি হ'ল হাতত কেছ নাই, তো আপুনি ইমানখিনি টকা মোক অনলাইন কৰি দিব পাৰিব নেকি পে'মেণ্টটো। মই অলপমান হা মানে কি কৰিম, মই মানে আৰে বোলো চাওক এতিয়া কথাটো হ'ল, মই কৈছোঁ আপোনালোকক যোনে নহওক এতিয়া চিনি নাপাব বা কেনেকুৱা কি পইচাৰ ক্ষেত্ৰত বা এনেকৈ অনলাইন পে'মেণ্ট এটা আমি পটককৈ কেনেকৈ কৰি দিওঁ, বুজিছেনে কথাটো আপোনালোকে। মানে মই ক'লোঁ এনেকৈ অনলাইন মানে মই দিব নোৱাৰিম বা মোৰ লগত নাই, মই তেনেকৈ কৈ দিলোঁ। তাৰপাছত ক'লে চাওক নাই চেষ্টা কৰি চাওক না, মোক লাগিছিল, মোৰ পাৰ্চেলটো আহিছিলে মানে ফ্লিপকাৰ্টটো, তো ল'ব পাৰা নাই, প্লিজ এইখিনি হেল্প কৰি দিব। মই বোলো মানে মইতো নোৱাৰিম, তেনেকৈ কৈ দিলোঁ আৰু ডাইৰেক্ট। তো এতিয়া কিছুমানে এইটো কথা বেয়া পাব পাৰে আৰু কিছুমানে ক'ব নোৱাৰোঁ মই ভাল কৰিছোঁ নে বেয়া কৰিছোঁ, মই তেনেকৈ কৈ দিলোঁ আৰু। তাৰপিছত তাৰপিছত কি হ'ল কি বুলি কয়, আধা ঘণ্টাৰ পিছত আৰু ফোন কৰিছে, ফোন কৰি ক'লে যে নালটা পাৰ্চেলটো আহিছিলে, মই পাৰ্চেলটো খুলি দিলোঁ, এতিয়া পে'মেণ্টটো কৰিব পৰা নাই, প্লিজ অনলাইন পে'মেণ্টটো কৰি দিয়ক না কিবাকে। বোলো হাৰে মই ভুলিব দিছিলোঁ নেকি পাৰ্চেলটো, এতিয়া আকৌ মই ভুলিব দিছিলোঁ নেকি। তাৰপিছত মইতো ক'লোঁ মইতো মই দিব নোৱাৰিম, তেনেকৈ ক'লোঁ মই নাচিনি পাওঁ না কেনেকুৱা কি কম দিব হয়, তেওঁ মোৰ ছাবস্ক্ৰাইবাৰ বা তেওঁ মই ভিডিঅ' চাই ভাল পায়, কিন্তু যিমান যি নহ'লেও এনেকৈ অনলাইন পে'মেণ্ট এটা মই কেনেকৈ কৰি দিওঁ। তাৰপিছত তেওঁ মোক ক'লে কি ফ্লিপকাৰ্টৰ ডেলিভাৰী ল'ৰাজনৰ লগত আপুনি কথা পাতক নাই, ফোনটো তাক দি দিলে, ল'ৰাজনক দি দিলে ফোনটো ডাইৰেক্ট। তাৰপিছত ল'ৰাজনে ক'লে দাদা এই পাৰ্চেলটো মই দিলোঁ, পাৰ্চেলটো খুলি দিলে, এতিয়া আপুনি অনলাইন পে'মেণ্টটো কৰি দিয়ক তেনেকৈ ক'লে। বোলো হাৰে মই অনলাইন পে'মেণ্টটো কিয় কৰিম, মই তেনেকৈ ক'লোঁ। তাৰপিছত অলপমান মোক মানে গৰমত ক'লে কথাটো, কি বুলি কয় আপুনি পাৰ্চেলটো দিলে পইচাটো লাগে মোক, তুমি তেনেকৈ ক'লে। তাক মই ক'লোঁ ভাই শুন কথা এটা শুন, পাৰ্চেলটো তুমি কাক দিছ, তেওঁ ক'লে এওক দিছোঁ, তো পে'মেণ্টটো কোনে দিব, আচ্ছা ঠিক আছে আৰু দাদা তেনেকৈ সেই ফোনটো দি দিলে। তাৰপিছত মই ফোনটো কাটি দিলোঁ। তাৰপিছত 10 মিনিটমান পিছত ছাবস্ক্ৰাইবাৰজনে মোক মেছেজ দিছে আপুনি কি ক'লে ল'ৰাজনক মানে গালি দিছে বা এনেকৈ কৈছে কৈছে আৰু। তাৰপিছত মোৰ ৰিপ্লাই পাই জানে আৰু তেনেকৈ চব মেছেজ দিছে, এটা চৰি চৰি মানে ক'ব নালাগিছিল, আপোনাক পইচা খুজিব নালাগিছিল কিবা কিবি এনেকৈ চৰি তৰি ক'লে। তাৰপিছত সেই যি তাৰপিছত মানে কানেকশ্যন নাই নাই, আজিলৈকে নাই ৰিপ্লাই দিছোঁ না কিবা কৰিছোঁ, সেইকাৰণে মই টাইটেলৰ এইটো স্কেম বুলি লিখি দিছিলোঁ। তো আপোনালোকে এতিয়া নিজে কমেণ্ট কৰি কওক যে এইটো মই ঠিক কৰিছোঁ নে বেয়া কৰিছোঁ, কাৰণ চাওক না চিনি পাওঁ না কেনেকুৱা কি হয়, তেওঁলোক মোৰ ছাবস্ক্ৰাইবাৰ বা ভিডিঅ' চাই ভাল পায় বা মানে হয় চাগে খুজিছিল কিবা কাৰণত হ'লে খুজিছিল, কিন্তু পটককৈ মই কেনেকৈ দি দিম আপোনালোকে নিজে কওক এইটো কথা। তো কমেণ্ট কৰি জনাব মই এইটো ভাল কৰিছোঁ নে বেয়া কৰিছোঁ। বাকী নাজানো আৰু, তো বহুত দিন মই ভাবিছিলোঁ যে শ্বেয়াৰ কৰিম, বহুত দিন মানে ঘটনাটো এসপ্তাহমান হ'ল বাৰু ভিডিঅ'টো বনাইছোঁ, মাজতে দুদিনমান ভাবিছিলোঁ শ্বেয়াৰ কৰিম বুলি, কৰা নাছিলোঁ, কিন্তু আজি ভাবিলোঁ নাই শ্বেয়াৰটো কৰি দিওঁ, কৰি দিলোঁ আৰু শ্বেয়াৰটো। আৰু যিয়ে নহওক এতিয়া গা পা ধুই ওলাই যাওঁ, মটৰ ব্লগ কৰোঁ আৰু মাইকৰ মানে টেষ্টিংটো কৰা যাব। অ'কে সেই চব বাদ্য, এতিয়া মেইন টপিকটো হৈছে আপোনাৰ যে আজি মটৰ ব্লগ কৰি মই দেখাব লাগিব। তো আপোনাক দেখাই আছোঁ মাইকটো মই, তো এইটো হৈছে সেই মাইকটো যোনটো মই অৰ্ডাৰ কৰিছিলোঁ, এইটো হৈছে মাইকটো, এনেকৈ ইয়াৰ পৰা আহি এনেকৈ ইয়াত ফিটিং হৈছে। তো মাইকটো টেষ্ট কৰিম বাৰু, অলপমান দেৰিকৈ ওলাই যাম, ধৰক আৰু 10-15 মিনিটমান পিছত ওলাই যাম, মাইকটো টেষ্ট কৰিম। এদি ৰেডি চেডি হৈ লৈছোঁ, কিন্তু আহি আছে ডিম্পুৰ মৃণ্ময়, সিহঁতে বোলে ক'ৰবাত যায় বোলো, ওচৰতে কিবা অলপ কাম আছে বোলো, তো সিহঁতৰ লগত যাওঁ, আহি কিনে তাৰপিছত ওলাই যাম, মটৰ ব্লগ টেষ্ট কৰিম, মানে মাইকটো কেনেকুৱা চাউণ্ড কোৱালিটিটো চেক কৰি চাম। তো প্ৰথমে সিহঁতৰ লগত ওলাই যাওঁ আৰু আহি কিনে চেক কৰিম। আহি আছে সিহঁতৰ ব্লগ। পাঠশালাৰ পৰা আহিলোঁ, আহি পালোঁ ঘৰ, আৰু ঘৰ আহি পাই আকৌ এতিয়া ওলাই আহিছোঁ, আকৌ যাম পাঠশালাত, আৰু পাঠশালাত গৈছিলোঁ আমি
সারজন ঘরত থাকে আপনার আমেরিকা জন বহু ডর কোম্পানির সিও হয় বর্তমান মানে যুদ্ধ কোম্পানির চিপ বনায় চিপটো জানে আপনার মোবাইল ক্যামেরা সব বস্তু আজিকালি আর থাকে চিপটো মানে বহু গৌরবর কথা যে আমার একজন পাঠশালার মানুষে আমেরিকা একটা চিপ কোম্পানির সিও হয় তো বাকি গোটেখিনি আপনাদের ডিম্পুর ভিডিওত চাব পাব সেইটোর ভয়েস কোয়ালিটিটো কেনেকুৱা আছে আপনাদের কমেন্ট করে জানাব এটা অলপমান বাইকর স্পিড আছে 70-80 আর ভয়েস কোয়ালিটিটো কেনেকুৱা আছে কব এটা টেস্ট করেছো ভয়েস কোয়ালিটিটো আর অলপমান ডাবল করে স্পিডত কারণ সীমান্ত রুকি আছে সীমান্ত বহু দিনের পর আছে ঘর তো তার বাইকর কাম করে আছে তো সেই কারণে সোনকালে যাও এটা এখন দেখি জানে এইবার বাস ফুটকে ভালো লাগে সিগন্যাল দিলে নাই সিগন্যাল বহু দূরের কথা সিগন্যাল লাইট আর গাড়ি দিয়ে নাই ভাঙি ডিঙ অবস্থা নেই আরো ভাই সিগন্যাল টিগন্যাল দি আর মাইকর সাউন্ড যদি আপনার 70-80 স্পিডে যদি ধুনিয়াকে যদি আহি থাকে তাহলে টেনশন নেই কারণ তাতকে বেশি স্পিডত যাওয়া না যায় কেতিয়াবা যাওয়া যায় বাৰু কিন্তু ইমান বেশি স্পিডত আর ভ্লগ করাও নহয় কেতিয়াবা অলপ চলপ করা হয় তো কথাটো হৈছে সেইটো তো এতিয়া যদি আপনার মাইকর সাউন্ড যদি ঠিকঠাক যদি আহি আছে তো মজায় আৰু আৰু যদি কিবা যদি সাউন্ডটো আহা নাই এইয়া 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 সিগনেল টিগনেল নাই ডাইরেক্ট গাড়ি আহি আছে এইফালৰ পৰা নাটক তাৰপিছত ভাবিয়ে এখন ধৰো কিছুমান হাইওয়েটো নিজৰ বেডৰুম বুলি ভাবে এইফালৰ পৰা সিফালে আহোঁতে তাৰমানে একো হেৰিয়ে নাই না সিগনেল না কিবা আৰু পিছফালে চাই লওক বা সিগনেলটো দিয়ক যদি যায় তেতিয়াহ'লে মই ৰখি দিম মই শ্ল' কৰি দিম যদি সিগনেলটো দি দিয়ে সিগনেলও নিদিয়ে পিছফালে নাচায়ও ডাইৰেক্ট এইফালৰ পৰা সিফালে গুচি যাব আৰু হাইৱেটো আপোনাৰ 70-80 থাকিব ন গাড়ী এখন এনেকুৱাটো নহয় এইটো আপোনাৰ একদম গলি গাঁৱৰ ৰাস্তা মই 20-30 আহি থাকিম অলপমান মানে থাকিব লাগে মাথাত মাল অলপ বাৰু উপায় নাই যিমান নকলেও লাভ নাই এইটো বহুত বেছি লম্বা নকৰোঁ আৰু ব্লগটো মানে চাউণ্ড কোৱালিটিটো কেনেকুৱা আহিছে ক'ব আৰু নেক্সট ব্লগৰ এটা ফুল মোটো ব্লগ কৰিম তাতে আপোনালোকে আৰু বেছি ভালকৈ গম পাব তো ব্লগটো ইয়াতে খতম কৰোঁ যদি ব্লগটো ইয়ালৈকে চাই কিবা এটা ভাল লাগে লাইক ছাবস্ক্রাইব কমেণ্ট গোটেইখিনি কৰক আৰু যদি এতিয়ালৈকে মোৰ ইনষ্টাগ্ৰাম ফ'ল' কৰা নাই ইনষ্টাগ্ৰাম ফ'ল' কৰক লিংক ডিচক্ৰিপশ্যনত আছে তো সকলোকে লগ পাম নিজৰ ব্লগত টিল দেন সকলোৱে ভালকৈ থাকক কাৰণ জীৱনত এটা ভুল আৰু